প্ৰতিবিম্ব লাইভৰ সমূহ দৰ্শকক মই অনবিতা ভৰদ্বাজী স্বাগতম জনাইছোঁ। এই মুহূৰ্তত দিবলৈ ওলাইছোঁ এটি ৰাজনৈতিক খবৰ, কিয়নো শুকুৰবাৰে বিধানসভাত উত্থাপন হ'ল বিজেপি চৰকাৰৰ অন্তিমখন পূৰ্ণাংগ বাজেট। বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বৰ দৰে ব্যতিক্ৰমী ৰূপত সদনত প্ৰৱেশ কৰি দাখিল কৰিলে বাজেটখন। কিন্তু বাজেটখন দাখিল কৰাৰ লগে লগে বিতৰ্কত সোমাই পৰিছে বিত্তমন্ত্ৰীগৰাকী, কিয়নো অসমত পোনপ্ৰথমবাৰৰ বাবে এখন বাজেট সদনত দাখিল হোৱাৰ আগতেই প্ৰকাশ পালে এটি চৰকাৰী ৱেবছাইটত। আনহাতে এই বাজেটখন ফলপ্ৰসূ হোৱাক লৈও বিভিন্ন মহলত চৰ্চা আৰম্ভ হৈছে। বিৰোধীয়েও তীব্ৰ বাক্যবাণেৰে সমালোচনা কৰিছে এই বাজেটখনক। প্ৰতিক্ৰিয়া জানিবলৈ আমি কাষ চাপিছিলোঁ কেইজনমান বিৰোধী বিধায়কৰ। চাওঁ আহক কি ক'লে বিধায়ক কেইজনে। চাওক, প্ৰথম কথা হ'ল বাজেটৰ ওপৰত মন্তব্য দিয়াৰ আগতে বাজেট সাধাৰণতে এটা যেতিয়ালৈকে সংসদ বা বিধানসভাত দাখিল কৰা নহয় আনুষ্ঠানিকভাৱে তেতিয়ালৈকে ইয়াক এটা গোপনীয়তা হিচাপে ৰখা হয় আৰু ইয়াক পৰম্পৰা। অসম বিধানসভাত হয়তো আজিলৈকে কোনো এখন বাজেটেই বিধানসভাত দাখিল কৰাৰ আগত ফাদিল হোৱা নাছিল। তো আজি প্ৰথমবাৰৰ বাবে পৰিৱৰ্তনত নামত অহা চৰকাৰখনে বিধানসভাত বাজেট দাখিল কৰাৰ আগতেই এই বাজেটখন ফাদিল হ'ল। আৰু বাজেট এবাৰ ফাদিল হোৱাৰ পিছত বিভিন্ন ৰাজ্যত যিসমূহত আগতে হৈ গৈছে সেই ৰাজ্যসমূহত হয়তো নতুনকৈ আকৌ বাজেট দিন ধাৰ্য কৰিছে, নহ'লে বিত্তমন্ত্ৰীয়ে পদত্যাগ কৰিছে, এনেকুৱা উদাহৰণ আছে। কিন্তু আজি আমি অধ্যক্ষ ডাঙৰীয়াক ইয়াৰ বিষয়ে আমাৰ দলৰ তৰফৰ পৰা আমি অৱগত কৰিছিলোঁ আৰু আবেদন জনাইছিলোঁ বিহিত ব্যৱস্থা ল'ব লাগে। অধ্যক্ষ ডাঙৰীয়াৰ লগতে শাসক পক্ষই এই কথাটোত কোনো ধৰণৰ গুৰুত্ব নিদিলে। এতিয়া আহোঁ মূল বিষয় বাজেটলৈ। ৰাজ্য চৰকাৰখনৰ এইখনেই হৈছে অন্তিমখন পূৰ্ণাংগ বাজেট। অৰ্থাৎ 2016 চনৰ বিধানসভাত তেওঁলোকে চৰকাৰ গঠন কৰাৰ পিছত ইমান দিনে যি বাজেট দাখিল কৰি আহিছিল এইখনেই বাজেট হ'ব লাগিছিল, যে বিগত দিনসমূহত তেওঁলোকে কি কি কাম কাৰ্যকৰী কৰিছে আৰু কি কি কাম সম্পূৰ্ণ কৰিব। কিন্তু তাৰ বিপৰীতে আজি যি বাজেট দাখিল কৰিছে এই বাজেটখন এই নিৰ্বাচনৰ 16 চনৰ নিৰ্বাচনৰ বিজেপিৰ ইস্তাহাৰ আৰু প্ৰথমখন বাজেটত যি সপোন দেখুৱাইছিল অষ্টাদশ মুকুট আৰু মালা, বিভিন্ন ধৰণৰ নানান ৰঙীন নানান সুন্দৰ শব্দৰে মানুহক অভিহিত কৰিছিল, একেইখন অন্তিম বাজেটখনেও এই তেনেকুৱা আসপোন দেখুৱালে, আশা দেখুৱালে, কৰিম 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 বুলি এই বাজেটখনে আমাক আশা দিলে। আৰু দ্বিতীয়তে কথা, এই বাজেটখনক আমি সপোন নাইবা আশা বুলি ক'লেও ভুল হ'ব, তাৰ ওপৰত কিবা ক'ব লাগিব। আৰু তাৰ লগে লগে যেনেকৈ আমি কপি কৰোঁ, কোনোবাই ভাল লিখিলে, কবিতা লিখিলে তাক কপি কৰি আমিও লিখোঁ, ঠিক তেনেকৈ কিছুদিন আগতে দিল্লীত নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল। কেজৰিৱাল ডাঙৰীয়াই যিখিনি আঁচনি লৈ ৰাইজৰ পৰা ভোট লাভ কৰি আকৌ চৰকাৰ গঠন কৰিলে সেই কেজৰিৱাল ডাঙৰীয়াকে তেওঁলোকে কপি কৰিছে আৰু বাজেটত সেইখিনি সংযোজন ঘটাইছে। বাজেট বুলিলে কি হয়, যে বাজেট এখনে সেই ৰাজ্যখনৰ মানদণ্ড আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি মানুহৰ জীৱনৰ মানদণ্ডৰ পৰা আৰম্ভ কৰি দৰিদ্ৰতা দূৰীকৰণৰ পৰা আৰম্ভ কৰি মানৱ সম্পদ, বিদ্যালয়, স্বাস্থ্যকেন্দ্ৰ, কৃষিখণ্ড আৰু এনেকুৱা ধৰণৰ বিভিন্ন ডিপাৰ্টমেণ্টত স্থায়ীভাৱে কিছুমান কাম কৰাৰ যি পৰিকল্পনা সেই পৰিকল্পনাকে বাস্তৱিত কৰে বাজেটে। কিন্তু আজিৰ বাজেটখন তেনেকুৱা স্থায়ীভাৱে কোনো কাম নাই। নুমলীগড় ৰিফাইনাৰীক বাদ দি আজিৰ বাজেটখনত উল্লেখযোগ্য তেনেকুৱা কোনো কথাই নাই, নতুনত্ব নাই, স্থায়ীভাৱে নাই। বেনিফিচিয়াৰী তেওঁলোকে বেনিফিচিয়াৰীৰে সৃষ্টি কৰিলে, মানুহক ব্যক্তিগত লাভান্বিত কৰাৰ উদ্দেশ্যে বিভিন্নসমূহ আঁচনি দিয়া হ'ল, মানুহক বুজোৱা হ'ল আপোনালোকৰ একাউণ্টত টকা দিম, বিভিন্ন আঁচনিৰ দ্বাৰা আপোনালোকক উপকাৰ কৰিম, উপকৃত কৰিম, তাত আমি বাধা নিদিওঁ। কিন্তু এখন কল্যাণকামী এখন ৰাজ্যত বা কল্যাণকামী এখন ৰাষ্ট্ৰত যেতিয়া বেনিফিচিয়াৰীক কেন্দ্ৰ কৰি বেছিকৈ টকা পইচা খৰচ কৰা যায় তেতিয়া সেই ৰাষ্ট্ৰ বা সেই ৰাজ্যখন পৰৱৰ্তী সময়খিনিত কিন্তু উন্নতিৰ শিখৰলৈ যিটো স্থায়ী উন্নতি সেই শিখৰৰ পৰা সদায় বঞ্চিত হৈ থাকে। এই বাজেটখনে চাকৰি বাকৰি এইবাৰ অন্তিমখন বাজেটত কৈছে আমি চাকৰি বাকৰি দিম। মই বিধানসভাত প্ৰশ্ন কৰিছিলোঁ কোন বিভাগত কিমান কৰ্মচাৰী পদ খালী, দীঘলীয়া তালিকা, হাজাৰ হাজাৰ তালিকা,
আজি স্কুল কলেজৰ বিভিন্ন নতুন নতুন কথা কৈছে, কিন্তু আজি এজনীয়া শিক্ষকৰে কিমান বিদ্যালয় চলিছে, কিমান বিদ্যালয়ত তেওঁ শিক্ষক নাই, ছাত্ৰ অনুপাতে শিক্ষকৰ অভাৱ। তাৰে ভোট ডাইৰেক্ট কিনাতকৈ বাজেটৰ মাজেৰে ভোটখিনি কিনাৰ এক ষড়যন্ত্ৰ ৰচিছে, আৰু ই হৈছে বাজেট। তথাপি আপোনালোকৰ মাধ্যমৰ যোগেদি অনুৰোধ জনাম, যিখিনি কথা অন্তত 4 বছৰ পিছত কৈছে কৰিম কৰিম বুলি, সেইখিনি কথা তেওঁলোকে কাৰ্যক্ষেত্ৰত কৰি দেখুৱাওক। আৰু যিখিনি মানুহক উপকৃত কৰিব বিচাৰিছে সেই মানুহখিনি উপকৃত হওক, তাৰে আশা কৰিছোঁ। এয়া এই ৰাজ্যখনৰ প্ৰথম দায়িত্ব স্বীকাৰ কৰিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তত্ত্বাৱধানতে সকলো পৰিচালনা হয়। গতিকে মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী ডাঙৰীয়াই তেওঁলোকে তেওঁলোকৰ নৈতিক দায়িত্ব পালন কৰিব লাগে, যে বাজেট ফাদিল হ'ল, এই ক্ষেত্ৰখনত তেওঁলোকে জানা বুজা মানুহ, ৰাজ্যখনৰ সাংবিধানিক পদমৰ্যাদাত আছে, গতিকে তেওঁলোকৰ নৈতিক দায়িত্ব কি, সেই দায়িত্ব পালন কৰি তেওঁলোকে ৰাজ্যবাসীৰ ওচৰত তেওঁলোকৰ যিখিনি দায়িত্ব, সেই দায়িত্বখিনি মূৰ পাতি লৈ কি ল'ব লাগে সেই সিদ্ধান্তখিনি তেওঁলোকেই ল'ব লাগে। ছাৰ, আজি যিখন বাজেট উত্থাপন কৰিছে, আচলতে ক'ব গ'লে তেওঁই কৈছে এইটো সপোনৰ বাজেট। আচলতে এইটো সপোনৰ বাজেট, যিটো ৰাতি শুই শুই যিটো সপোন দেখা হয়, সাৰ পোৱাৰ পিছত একো নাই, ঠিক তেনেকৈ কথা, এইটো বাস্তৱ নহয়। এইটো সপোনৰ বাজেট, এইটোৱে জনসাধাৰণৰ কোনো উপকাৰ নকৰে। এইটো অকল মানে নিৰ্বাচনী এটা বাজেট, নিৰ্বাচনী চমক। কনকলতা মহিলা সবলীকৰণ আঁচনি এটা ল'লে, যে 1,00,000 আত্মসহায়ক গোট কৰিব, আৰু 1,00,000 আত্মসহায়ক গোটক প্ৰথম ৰিভলভিং ফাণ্ড 25,000 দিব, তাৰপিছত 5,00,000 দিব প্ৰতিটো গোটত। 1,00,000 গোট হ'ল, গোট কৰাটো স্বাভাৱিক, কিন্তু এটা গোটকো 5,00,000 দিয়া নাই। তেওঁলোকে আগৰ বাজেটত ক'লে যে সংখ্যালঘুসকল শিক্ষাত পিছপৰা, সংখ্যালঘু ছোৱালীসকল শিক্ষাত আগবঢ়াই নিব লাগিব, তাৰ কাৰণে সংখ্যালঘু অধ্যুষিত অঞ্চলত ছোৱালী উচ্চ শিক্ষাৰ বাবে 8 মহাবিদ্যালয় কথা বাজেটত ঘোষণা কৰিলে, এখনো মহাবিদ্যালয় নকৰিলে। মানে যিমানবিলাক কৈছিলে কোনোবিলাকে তেওঁলোকে কামত ব্যৱস্থা নললে। তেওঁলোকে 3 ৰেহাই দিলে, কংগ্ৰেছ চৰকাৰ যিমান দিছে তাতকৈ তেওঁলোকে 3 ৰেহাই দিলে। 3 ৰেহাই দিয়াৰ ফলত মানুহখিনি ফ্ৰী পালে, চাউলটো ফ্ৰী দিছে, কিন্তু গেছৰ দাম বৃদ্ধি হৈছে। আজি চাউলৰ লগত অকল চাউলটো খাব নোৱাৰে, দালি লাগিব, চব্জি লাগিব, চব দাম বাঢ়িছে। আজি কৃষকক তেওঁলোকে কৈছিলে যে কৃষকৰ উন্নয়ন কৰিব, তেওঁলোকে খেতিয়কসকলক 0% ঋণ দিব, সুদবিহীন ঋণ দিব, তেওঁলোকে বাজেটত কৈছিলে। এজন কৃষকক বিনা সুতত ঋণ নিদিলে, তেওঁলোকে কৈছিলে 16-17 বাজেটত, মই 18-19 কথা কোৱাই নাই, 18-19 বাজেটৰ কথা কোৱাই নাই, 16-17 বাজেটত যিটো কথা কৈছিলে, যিখিনি কৈছে সেইখিনিহে কৈ আছোঁ। তাত খেতিয়কসকলক, আমাৰ কৃষকসকলৰ খেতি জলসিঞ্চনৰ সুবিধাৰ বাবে, এবাৰ জলসিঞ্চনৰ কাৰণে তেওঁলোকে অগভীৰ নদীনাদৰ কথা ক'লে দখল, তাৰপিছত জলসিঞ্চন বিভাগৰ দ্বাৰা 200 ক্ষুদ্ৰ জলসিঞ্চন প্ৰকল্প স্থাপনৰ কথা ক'লে, বাজেটত ধাৰ্য কৰিলে, 200ৰ ভিতৰত এটা জলসিঞ্চন প্ৰকল্প তেওঁলোকে নকৰিলে। তাৰমানে যোৱা 4 বছৰৰ বাজেটত যিবিলাক কথা কৈছিলে গোটেইবিলাক কথা মিছাত পৰিণত হৈছে, কোনো সত্যৰ ওপৰত তেওঁলোক প্ৰতিষ্ঠিত নহয়। আজি বাহিৰৰ পৰা মাছৰ দৰকাৰ নহয়, আজি কনকলতা মহিলা সবলীকৰণৰ কথা কৈছে, আকৌ কৈছে, এইবাৰো কৈছে, এই বাজেটখনতো কৈছে, কিন্তু আজি এইটোক নকৰাই, আজি যে আমাৰ অসমৰ বাহিৰৰ পৰা গামোচাবিলাক আহি আছে, আমাৰ অসমততো বহুত শিপিনী আছে, আজি গামোচা এনেকুৱা এটা ব্যৱস্থা ল'ব লাগিছিলে যে গামোচা ইণ্ডাষ্ট্ৰী আমাৰ ইয়াত হ'ব লাগিছিলে, যাতে অসমত গামোচাৰ বাহিৰৰ পৰা আমদানি কৰিব লগা নহয়, অসমে যাতে ৰপ্তানি কৰিব পাৰে তেনেকুৱা অৱস্থাৰ সৃষ্টি কৰিব লাগিছিলে। আজি অৰ্থনৈতিক যিটো প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাখন এই বাজেটখনত নাই। আজিও নিউজত দেখা পালোঁ যে কাগজ কলৰ আমাৰ পঞ্চগ্ৰাম পেপাৰ মিলৰ যিখিনি কৰ্মচাৰী, সেই কৰ্মচাৰীৰ ল'ৰাৰ মৃত্যু হৈছে বিনা চিকিৎসা কৰিব নোৱাৰাৰ কাৰণে, পইচাৰ অভাৱত চিকিৎসা কৰিব নোৱাৰাৰ কাৰণে মৃত্যু হৈছে। আজি দৰমহা নাপায় হাহাকাৰ হৈ শ্ৰমিকৰ মৃত্যু হৈছে, মৃত্যুমুখত পৰিছে।
আজি কিয় অশোক কাগজ কল আর পঞ্চগ্রাম কাগজ কল দুটা পুনর্জীবিত করব নিলে আজি এই কল দুটা যদি করব পারেহেন জীবিত করব পারেহেন হাজার হাজার নিবনুয়া তাত সংস্থাপন পালেহেন অসমের মানুষ জবাব দিয়ার কারণে রয়ে আছে। এইখান বাজেটত কোনো অর্থনৈতিক উন্নয়নের কথাই নাই, অকল ভেকু ভাওনা, অকল পলুবনের বাজেট বলে কলেও ভুল নহব। এই বাজেটটি পলুবনের বাজেট বলে কলেও ভুল নহব। আজি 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 চেনি বিনামূলীয়া দিব, আপনার চাউল বিনামূলীয়া দিব, হাক আর যা আঁচনির কথা কৈছে। এই যে কৃষকের উৎপাদিত সামগ্রী উচিত দাম, কৃষকের যে উৎপাদন করে সেইখানে দাম উচিত দাম নাপায়। আজি মরাপাটত যে দাম পাব লাগে কৃষকের সেইটা নাপায়, ধানের দাম যদি পাব লাগে সেইটা নাপায়। কিন্তু কৃষকের যা ক্রয় করে, যে খেতে করার কারণে ডিজেল ডিজেলর ডিজেল পাম্প লাগে, ডিজেল তেল লাগে, আজি তেলের দাম বৃদ্ধি পাইছে, আজি ডিজেলের দাম বৃদ্ধি হয়েছে, আপনার হে পেট্রোলের দাম বৃদ্ধি হয়েছে। আর এই তেল ডিজেল তেলের ডিজেল আর পেট্রোলের দাম বৃদ্ধি হওয়ার কারণে জন কৃষকের উপর সেটা চাপ পড়ছে। আজি রাস্তাঘাটের কথা কয়, দলঙ্গর কথা কয়, 2016-17 বিত্তীয় বর্ষত 1000 দলং দলঙ্গর কথা কৈছিল বাজেটত, মাত্র 352টা দলং করলে। এটাও হাহাকার মূল সমষ্টিত দলং এনেকা এনেকা অবস্থা আছে, মানুষ দুদিন পিছিয়ে পিছিয়ে মানুষ পড়ি দুঃখ পায় আর নিউজ টিউজ ওলায়। এইবার দলঙ্গর কথা কৈছে, কিন্তু সরকারখনের বাস্তবসম্মত সমস্যা সমস্যাসমূহ বাস্তবসম্মতভাবে মানে করার কারণে কোনো ধরনের পদক্ষেপ এই বাজেটখন দেখা পোৱা নাই। তারমানে পরিচিত হয়েছিল এই কথাটা একটা সুকীয়া। আর এই বাজেটখনতো সেই তেনেকুৱা ধর আগত যেখানে বাজেট মানে কই গলো কথাটো যে সংখ্যালঘু মানে নারী শিক্ষার কারণে, নারী শিক্ষার অগ্রগতির কারণে মানে ছোৱালী মহাবিদ্যালয় 8খন করিম বলে বাজেট কৈছিলে, এখনো নকরিলে। গতি আছে কিছু কথা তারমানে যরণে সমাজের পিছপরা শ্রেণীটা আগবাই লো যাব লাগে, সেই পিছপরা শ্রেণীটুক কিন্তু গুরুত্ব দিয়া নাই। কার্যহে করেছে, কারণ এটা ঘটনা, এটা ঘটনা হয়ে যাওয়ার পিছত এই আমি মানে হঠাৎ দুষ্কৃতিকারী বলে কোব, দুটা ঘটনা দুষ্কৃতিকারী করব, দুষ্কৃতিকারী করে ঘটনা, কিন্তু এটা দুটা তিনটা চারিটা ঘটনা যেটা হয়ে যাব দুষ্কৃতিকারিয়ে করব, আর দুষ্কৃতিকারী সকলের বিরুদ্ধে কোনো ধরনের ব্যবস্থা নহব, তো আমি বাধ্য হম সেই কথাবিল ভাবার কারণে। গেট GAT which stands for Guwahati Accident Trauma and Emergency Hospital. We provide day and night services equally. In fact, we do more emergency OTs than elective surgeries. We also cater the low socio-economic strata of Assam by its electricity cream called Pahi, which means to smile. So keep smiling with a healthy life with GATE Hospital.